হেল্ল' ফ্ৰেণ্ডছ মু ৰশ্মি ৰঞ্জন আপোনাক স্বাগত জনাওঁ আপোনাৰ প্ৰিয় য়ুটুব চানেল ষ্টডি টাইমক আজিৰ ভিডিঅ'টো ৰী ইমণ্ট ইনফৰ্মেচন যোনাকিৰিজ থাৰ্টিন ডেনি আমি কিছু ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন যোনটো এজুকেশ ৰিলেটেড ডিছকচন কৰোঁ তো আজিৰ ফাৰ্ষ্ট অপডেট অঁ আচন কালি আপোনালোকৰ কণ্ট্ৰা হাইস্কুল টিচৰ বা ইনি আপোনাৰ টিচৰ ভেৰিফিকেচন লিষ্ট আছো যোন হণ্ড্ৰেড পৰচেণ্ট চিঅৰ তাৰ ক'ৰ আমাৰ যোন অফিচিয়েল প্ৰুফ আমি দেখা তাচিত কণ্ট্ৰেট হাইস্কুল টিচৰৰ নেক্সট প্ৰোচেছ ক'ৰ আমাৰ য'ত কণ্ট্ৰেট হাইস্ল টিচৰ ইনি টিচৰ বৰ্তমান সুধা আপোনালোকৰ ক'ৰ না ৰেজল্ট আহি যায় তাৰপৰা নেক্সট প্ৰোচেছ ক' বিষয়ে বুজিবা কা কণ হ'ব নেক্সট হ'ল আজি ইগ্নো বিয়ডৰ আপ্লাইৰ লাষ্ট ডেট সেই বিষয়ে দেখিবা নেক্সট হ'ল ইগ্নো বিয়ডৰ এণ্ট্ৰান্সৰ এগজাম কেব হ'ব সিখিবা নেক্সট হ'ল আপোনালোকৰ ডি এ ভি যোনাকি পব্লিক স্কুলে শিক্ষক নিযুক্তি বাঢ়িছে যোন প্ৰাইমেৰী স্কুল অপৰ প্ৰাইমেৰী স্কুল আপোনাৰ হাইস্কুল তাৰপিছত পিজি ডি পোষ্ট আছে বিষয়ে ডিটেলছ ডিছকচন কৰিব তাত মেৰু আপোনাৰ খৰা ছুটি হোৱাৰ সম্ভাৱনা ৰচিছে বিষয়ে ডিছকচন কৰিব গোটেইপেৰে গোটেই ডিছকচন কৰিব পা পাখি পাঁচ দহ মিনিট আপোনাৰ গোটেই ভিডিঅ' হ'ব সেই ইনফৰ্মেশ্যন পাৰিব এতিপ্য়ন্ত য' মানে আম চেনেল সবসক্ৰাইব কৰি চেনেলটো সব্স্ৰাইব কৰি নিগ্ৰাম চেনেল জইন হৈ যাওঁ কাংকি নেগ্ৰাম চেনেল এইবোৰ অপডেট গুড়িক আপোনাৰ সৰ্বপ্ৰথমে পাই যাবে তাৰ সৈতে বৰ্তমান আপোনালোকৰ ক্লাছ চলিছে জেটিপ হ' সেই কণ্ট্ৰাক টিচৰপে হ' আশ্ৰম স্কুলৰ হ' তাই হওক ক্লাছ চলিছে ক্লাছ গুড়ি আপোনাৰ পাৰিব যোনকি টেলগ্ৰাম চেনেল তাৰ চিডিলো তাৰ সৈতে তাৰ লিংক পাই যাবি ত্ৰাম চেনেল লিংক ভিডিঅ' ডেছক্ৰিপচন অঁ যি জইন হৈ যাওঁ চলা ষ্টাৰ্ট কৰিব আজি ভিডিঅ' যোন ফাৰ্ষ্ট অপডেট বিষয়ে গোটেইপাৰে গোটেই অপডেট ডিছকচন কৰিব ফাৰ্ষ্ট অপডেট অঁ আচন কালি কণ্ট্ৰাক হাইস্কুল টিচৰ বা ইনিচিয়েল আপইণ্ট টিচৰ ভেৰিফিকেচন লিষ্ট ত' ক' কালি আছিব কি নাই তো দেখু আপোনালোকৰ এই যে লেটৰটা ডিষ্ট্ৰিক্ট যোন আমাৰ ডাইৰেক্টৰেট অফ চেকেণ্ডাৰী এজুকেচন অল ডিউ মানুহ লেটৰ হৈছিল কণ পাই হিচাপ ন সব পিলাযোৰ আমাৰ ইনিচিয়ে টিচৰ মানৰ ভেৰিফিকেচন ডকুমেণ্ট পাই কে লেটৰ ভেৰিফিকেচন হ'ব বুলি মেনচন হৈছিল এই লেটৰ মই আপোনাক অলৰেডি আগত দেখাইছোঁ যোনটো দেখোন ভেৰিফিকেশ্যন অফ ডকুমেণ্ট অফ অল দ কেণ্ডিডেট ইনক্লুডেড ই লিষ্ট লাইকলি টু বি হেল্প কণ্ডকটেড ইন দ পৰমানেণ্ট ডিষ্ট্ৰিক্ট যোন আপোনাৰ মানে যি ডিষ্ট্ৰিক্টু বিলংছ কৰ আপোনাৰ ভেৰিফিকেচন হ'ব যি ভেৰিফিকেচন ডেট কে আপোনাৰ ছবিশিছ চাৰি ছবিশু তিয়ন্ত ভেৰিফিকেচন ৰ সমস্তৰ অলগা অলগা ডিফৰেণ্ট ডিফৰেণ্ট ডেটৰ আপোনাৰ ভেৰিফিকেচন ৰ ছবিশ তাৰিখু ভেৰিফিকেচন ষ্টাৰ্টিং যোন যি বুজিলা তাণিপাৰিলে যদি ছবিশ তাৰিখ আমাৰ ভেৰিফিকেচন ৰছ তাৰিখ আপোনাৰ ভেৰিফিকেচন ৰজি আপোনালোকৰ কেতিয়াত আজি হ'লে চবিছ তাৰিখ ত' চবিছ তাৰিখ যদি আজি কিন্তু চবিছ তাৰিখ আজি আপোনাৰ চণ্ডে কিন্তু আজি আপোনালোকৰ যোন ভেৰিফিকেচন লিষ্ট আচিব নাই ত' হণ্ড্ৰেড পৰচেণ্ট চিঅৰ যোন আজি যদি ন আছু আপোনাৰ কালি যোন পঁচিছ তাৰিখ আপোনাৰ ভেৰিফিকেচন লিষ্ট হণ্ড্ৰেড পৰচেণ্ট আি যাব বুজিলা ত' কালি ইভিনিং ভিতৰত আপোনালোকৰ ভেৰিফিকেচন লিষ্ট আছিল ভেৰিফিকেচন লিষ্ট আছিল এবাৰ দেখিব আমাৰ নেক্সট প্ৰোচেছ ক'ত ভেৰিফিকেচন লিষ্ট আছিল নেক্সট আমাৰ কোন আচিব ন ভেৰিফিকেচন যোন

এই মেট লিষ্টে যেত জন অনেক সিলেকটেড বল আই যে ভেফিকেসন লিষ্টে যেত জন অনেক সিলেকটেড বল নু ভেফিকেসন যেতজ অনেক সিলেকটেড নোহে ভেরিফিকেসন আপন মান যেত সোস্ট বাহারি তাঠার আপনার তিনগুণা কি কতগুণা সে ডকাইবে বুঝে তাপরে ভেরিফিকেসন হয়েসারা পরে আপনার মেট লিষ্ট বাহির আিজেকশন লিষ্ট বাহার যোনৰ ডকুমেণ্ট ভেৰিফিকেচন ৰিজেক্ট হৈছি তাৰ ৰিজেকচন লিষ্ট বা এই ৰিজেকশ্যন লিষ্টটো সাতদিন টাইম দিয়া যাব যিমান ডকুমেণ্ট আউৰে ভেৰিফাই কৈছাৰিলাপেৰে আপোন মানৰ আচিব যোনাকি প্ৰজনা চিলেকশন লিষ্ট এই মেৰিট লিষ্ট আলা আপোনাৰ কোন আছিল চিলেকশন লিষ্ট আচিব বুজিলা ত' চিলেকশন লিষ্ট আছিল চাৰিলা এই চিলেকশন লিষ্টে সেই মানে আমাৰ যোন কণ্ট্ৰা হাইস্কুল টিচৰ পৰাই যেতিয়া কি চিলেক্ট হলে তাৰপৰা আপোন মানৰ ক' আচ্ৰিক্ট চইচ অপচন আচিব এইটো আপোনালোকৰ ষ্টেট কাডেডেৰ চিলেকশ্যন হ'লে তাৰপৰা কাহাৰ ক'ৰ ডিষ্ট্ৰিক্ট পাই প্ৰিফৰ কৰইচোন অপচন আচিব আছিল চাৰিলাতে আপোন মানৰ ডিষ্ট্ৰিক্ট আলোকেশ্যন লিষ্ট আচিব আপোনাৰ চইচ দেদেলে তাৰপৰা কাহাৰ ক'ৰ ডিষ্ট্ৰিক্ট হ'ল আপোনালোকৰ ডিষ্ট্ৰিক্ট আলোকেশ্যন লিষ্ট আছিল বুজি আছিল আপোনাৰ কম কৰবে ন সেই ডিষ্ট্ৰিক্ট কুজিব সেই ডিষ্ট্ৰিক্ট কোনো যায়কে আপোনাৰ ভেৰিফাই কৰিব বুজিলা সেই ডিষ্ট্ৰিক্ট কু যাই আছে ভেৰিফায় কৰো ভেৰিফাই কৰি আপোনাৰ সেইদিন সেইদিন আপোনাৰ জইনিং লেটৰ পাই যাব বুজিলা তো এতিয়া ৰখৰ নেক্সট প্ৰোচেছ যোনটো কিটেইলছ মই আপোনাক নেক্সট ভিডিঅ'ৰে আজি গোটেই ভিডিঅ' আছোঁ নেক্সট ভিডিঅ'ৰে আপোনাক পূৰা ডকুমেণ্ট সৈতে ভেৰিফিকেচন লিষ্ট দেখাই যোন প্ৰিভিয় ইৰৰো দেখি আপোনাক ডিটেইলছ বুজাইবি

এইবাৰ আমাৰ এগাম ডেট কেজাম ডেট মই আপোনাক আগুৰু অলৰেডি জানাইছোঁ এগাম ডেট আপোনাৰ অফিচিয় নোট অনুসাৰে যোন ক্লিঅৰলি হৈছিল আপোনালোকৰ এগাম ডেট কে আঠ মে দুহেজাৰ বাইছ সণ্ডে দিন আপোনাৰ এগজাম ৰোঁ যি এক্সামৰ ডিউৰেচন আপোনালোকৰ দুই ঘণ্টা ৰ' এই আপোনাৰ অফলাইন হ'ব বুজিলা কিন্তু এইটা আপনার এক্সটেন্ড হয়ে তার সম্ভাবনা আছে কিনা ডেট যেহেতু এক্সটেড হয়েছে যদি আপট এক্সটেড হুয়ে তো তো নিহতি আপনার এক্সটেন্ড হব কিন্তু আপনার মানে আট মে কু ধরি চালু আট মে রপর এক্সাম হবার চান্স রয়েছে বুঝলার যেটা কি এটা অনাউন্স অলরেডি হয়েছে এবার যা নেক্সট অপডেট বিষয়ে আপনার ডিএভি ইনস্টিটিউশন যেটা কিশা জোন ওয়ান চন্দ্রশেখরপুর ভুবনে যে আপনার রিক্রুমেন্ট বাহি ডিফরে ডিস্ট্রিক্টর বালেশ্বর ভদ্রক বলাঙ্গির কটক তো যেত সারা ডিষ্ট্রিক্ট আমার ডিএ ভি অনেক রিক্রুমেন্ট বাহিচি

বুজি আপোনালোকে আপোনাৰ সেই সবজেক্টৰ পি জি কৰি থাকে তাৰ সৈতে বি এড কৰি থাকে ইংলিছৰে পি জি কৰি বি এড কৰি আপোনাৰ পি জি টি আপ্লাই কৰি পাৰিব টিজি টি জি টি আপোনাৰ বি এড কৰি থাকে বুজি ত' বি এড কৰি তা সৈতে আপোনাৰ যোন টপিক ধৰক টি টি মই ইংলিছৰে পকাইবি বুজি বা টিজি টি ওড়িয় আমি পকা টি জি টি হিন্দী পকা চব্জেক্ট আমাৰ যোনকি আমাৰ ইলেক্টিভ থ মেজর ইলেকটিভ মাইনর ইলেকটিভ যা থাকবো নহলে আমার অনর্স থিবো কম্পলসরি টপিক গুড়া আমার হবো না ইলেকটিভ দরকার দরকার সেমি প্রাইম আমার পিআরটিমি পিআরটি রে আমার প্লস থ্রি তা ডিএলএড বা সিটি যে করে সে পকাই পেয়ে বুঝলা আপনি রা কেউ টপিক পকাই পেয়ে সেই অনৰ্চ নহ'লে ইলেক্টিভ যি টপিকে থৈ টপিকৰে পকাই পাৰিবৰ মাথমেটিক্স অনৰ্চ থাকি মাথমেটিক্স আপোনাৰ ইলেক্টিভ থৈ টপিকে আপ পকাই পাৰিব পি আৰ টি মাথমেটিক্স কথা কৈলি অদৰ পোষ্টি যোন আছাণ্ট ইউ ডি চি লাইব্ৰেচান সেই পোষ্ট গুড়িক বাহিছে আপোনালোকৰ এলিজিবিট আপোনাক জনাইদে হাঁ আগে কথা আপোনালোকৰ পি আৰ টি পাই আাইটেৰিয়া ৰ আপোনালোকৰ উটেট যোন উটেট পেপৰ ৱান বুজিড পেপৰ ওৱান নহ'লে আপোনালোকৰ পেপৰ ওৱান বুজিলা টি টি টিজি আপোনাৰ মাগিব উটেড পেপৰ টু আিটেড পেপৰ টু এই দুইটা আপোনাৰ কোৱালিফাই হৈ ৱেষ্টেড কথা কিছু মাগু নাই বুজিলা ইয়াৰ আহিলা ডিটেইলছ চালাৰী কথা দেখি দিয়া চালাৰী আপোনালোকৰ যোন পে' অনুসাৰে ষ্টেট গভৰ্ণমেণ্টটো অধিক সলাৰী ইয়াৰ বুজিহাল পি জি টি আপোনালোকৰ চালাৰী যোন বেছিক পে' আপোনাৰ ষোল্ল হাজাৰ ছবে ৰ পে' বেণ্ড আপোনালোকৰ ন হাজাৰ তিনিশ ৰু চৌত্ৰিছ হাজাৰ আঠশ ৰো আপোনাক অলৰেডি টেলিগ্ৰামে দি কিন্তু আপোনালোকৰ ষ্টেট গভৰ্ণমেণ্টটো অধিক চালাৰী ৰ বুজিলা সেই আপোনাৰ যদি ৰেগুলাৰ হৈ যায় ৰেগুলাৰ ভা আপোনাৰ চালাৰী দেখি পাৰ্থে পি জি টে আপোনালোকৰ সতচালিছ হাজাৰ ছিজিৰে আপোনাৰ চৌৰালিছ হাজাৰ নশ ৰ পি আৰ টিৰে দেখোন পঁয়ত্ৰিছ হাজাৰ চাৰিশ ৰোঁ যোনটো আপোনাৰ ষ্টেট গভৰ্ণমেণ্টৰ তেইছ হাজাৰ ছশ পাই বুজিলা তা ৰা তাৰ চালাৰী বিষয়ে তো যি মানে আপ্লাই কৰি নহয় আপ্লাই কৰি নি আজি যদি হ'ব লেট নাইট ভিতৰত নহ'লে আপোনালোকৰ কালি আপোনালোকৰ আপ্লাই কেমি কৰবে বুজিলা ଆଜି ଲେଟ୍ ନାହିଁ ନହେଲେ କାଲି ଭିତରେ ଆପଣମାନେ ଆପ୍ଲାଏ କେମିତି କରିବେ ତା'ର ଡେମୁ ଭିଡ଼ିଓ ଆପଣମାନଙ୍କୁ ମିଳିଯିବ ନେକ୍ସଟ ହେଲା ଲାଷ୍ଟ ଅପଡ଼େଟ୍ ଯେଉଁଟାକି ମେ ପନ୍ଦରରୁ ଆପଣମାନଙ୍କର ଖରା ଛୁଟି ହେବାର ସମ୍ଭାବନା ରହିଛି ଯେଉଁଟାକି ପରିସ୍ଥିତି ଦେଖି ନିଷ୍ପତ୍ତି ନିଆଯିବ ଆପଣମାନଙ୍କର ମନ୍ତ୍ରୀ କହିଛନ୍ତି ଯେଉଁଟାକି ସମୀର ଦାସ ତ ପ୍ରତିବର୍ଷ ଖରା ଛୁଟି ପଚାଶ ଦିନ ହୋଇଥାଏ ମାତ୍ର করোনা যোগ পিলাঙ্ পাঠ দুই বর্ষ ব্যাহত হয়েছে তেমন চলিত বর্ষ খরা ছুটি এগার দিনে সীমিত করা যাই এটা পেপার বাহারি অভিভাবক ও ছাত্র ছাত্রী এনে অসন্তোষ প্রকাশ করেছেন তেমনি মে বদলরে জুন্স খার ছুটি কু অনেক অভিযোগ আসি বেড়ে পড়স্থিত দেখি বিভাগ যেটা কি বিচার করব বলে গণশিক্ষা মন্ত্রী সমীর রঞ্জন দাস সূচনা দিয়েছেন মন্ত্রী শ্রী দাস যে জুন জুন্দল মে মাছের খরা ছুটি পা অনেক প্রস্তাব আসলে পরিস্থিতি দেখি চনেই বিচাৰ কৰা গোটেই কথা কৈছে যোন দেখন্তু এই যি ৰ কৰোণা লাগি পিলা মানে যোন দুই বৰ্ষৰ সময় পাঠ পঢ়াৰে যোনপঢ়া হৈ পাৰি নাথাকে তাক ভৰণ কৰিব বৰ্তমান আপোনাৰ ব্ৰিজ কোৰ্চ যোন এল আৰাৰ্টিং হৈছিল আপোনাৰ ভাবু কি ৱান মন্থ পঢ়া যাব বুজি ত আপোনাৰ ভাবুবে এই গোটেই মাছ পঢ়া যাব কিন্তু এই গোটেই মাছ নোহোৱে কেৱল খৰা ছুটি সময়ৰ হ'ব ক্লাছ ৰে পঢ়া যাব তাৰ নুহে বৰং পূৰা চেচন পূৰা আপোনাৰ দুই হাজাৰ বাইশ চেচনলৈ এইটা পঢ়া যাব বুলি মন্ত্ৰী সূচনা দেখোন তো ভাবুচি আজিৰ ভিডিঅ'ৰে মই আপোনাক ডিটেইলছ ইনফৰমেচন দি পাৰিছোঁ নহ'লে নেক্সট ভিডিঅ'ৰে আমি কণ্ট্ৰিচৰৰ নেক্সট প্ৰোচেছ ক'ৰ অটেলছ আপোনাৰ মানে যোনটাকি দেখিব পূৰা পি ডি এফ প্ৰিভিয় কোন আছিল ডিটেইলছ ডিছকচন কৰিব তাৰপৰা যদি আজি লেট নাইট নহ'লে কালি মৰ্ণিংৰে আমি যে ডিএবি পব্লিক স্কুল আপ্লাই ডেমু দেখা তাপরে কাল মর্নিং ঠু আপনার ক্লাস যেটা স্টার্টযুক্ত কালি মর্নিং ঠু আপনি ক্লাস পাইপারে তো তো আজ ভিডিওটি এত যদি ভিডিওটি ভালো লাগে ভিডিওটি লাইক করানো সেয়ার করতো এবং আমার চ্যানেল সহ যোড় রয়ে চ্যানেলটি সবসক্রাইব করুন ধন্যবাদ